হেল্ল' বন্ধুসকল, আজি পুনৰ এবাৰ মই স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু সকলোকে মই নমস্কাৰ জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ গৈ আছোঁ। আৰু আজিৰ ভিডিঅ'টো হ'ব মোৰ মানে আমাৰ গাঁৱৰ পৰা কইনা লৈ যাব বেলেগ এজেগাত, মানে বিয়াটো হ'বগৈ, বিয়াটো ইয়াত নহয়, মানে বেলেগ গাঁৱত হ'বগৈ বিয়া। আৰু সেইখিনি মই যিমানটো পাৰে দেখুৱাম আপোনালোকক, চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু যদি ভাল লাগিলে লাইক কৰি দিব আৰু কেনেকৈ পালে কমেণ্ট কৰি জনাব। আৰু যদি মোৰ চেনেলত নতুন চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। পুরা ফিটিং মানুষ রেডি যাবলে রেডি রেডি আমি রমজান রেডি আৰু এনেকে আমাৰ গাঁৱৰ পৰা কইনাটো লৈ গ'লগে আৰু মই নগ'লো ইহঁতৰ লগত। আৰু বিয়াটো তাত গৈ হ'বগে, মানে জেগাটো হ'ল চাউল ধোৱা, চাউল ধোৱাত হ'বগে বিয়াটো। আৰু সেইকাৰণে মই মোৰ অলপ ঘৰৰ কিবা এটা সমস্যা আছিলে, সেইটো কাৰণে মই যাব নোৱাৰিলোঁ। আৰু বাকীখিনি যিখিনি মানুহ গৈছে ইহঁতেই মানে কামটো চলাবগৈ আৰু। আৰু মোৰ ভিডিঅ'টো আজি বেছি দীঘল নকৰোঁ, আজি ভিডিঅ'টো ইমানেই হ'ব মোৰ। আৰু চাই কেনেকৈ পালে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগিলে লাইক কৰি দিব। আৰু যদি মোৰ চেনেল নতুন চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, বাই।